গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত যি ইউথ ফেষ্টিভেল হয় তাৰে চেণ্ট্ৰেল জোনৰ এবাৰ হোষ্ট হৈছে ৰঙিয়া কলেজ। আৰু ইয়াক লৈ ৰঙিয়া কলেজৰ পৰিয়ালবৰ্গ, প্ৰত্যেকজন ছাত্ৰ ছাত্ৰী, শিক্ষক কৰ্মচাৰীৰ পৰা আৰম্ভ কৰি প্ৰিন্সিপাল ছাৰ, জি বি প্ৰেচিডেণ্টলৈকে সকলোৱে ইয়াতে দেহে কেহে মনে প্ৰাণে লাগিছে আৰু সকলোৰে মনৰ কামনা যাতে এই প্ৰগ্ৰেমটো ছাকচেছফুল হয় আমি অন্তৰৰ পৰা চবেই বিচাৰিছোঁ। এইবেলি ৰঙিয়া কলেজত চেণ্ট্ৰেল জোনৰ এই প্ৰগ্ৰেমত 22খন কলেজে যোগদান কৰিছে আৰু ইয়াকে লৈ কলেজত এটা উৎসৱমুখৰ পৰিৱেশৰ সৃষ্টি হৈছে আৰু সকলোৱে অন্তৰেৰে দেহে কেহে মনে প্ৰাণে এই প্ৰগ্ৰেমটো ছাকচেছ কৰা লাগিছে। আমাৰ ৰঙিয়া কলেজত বৰ ধুনীয়া পৰিৱেশ এটা সৃষ্টি হৈছে, এটি উলহ মালহৰ পৰিৱেশ। আৰু আমাৰ মই বিশেষকৈ সংগীত প্ৰতিযোগিতাৰ লগত জড়িত আছিলোঁ আৰু সেই প্ৰতিযোগিতাত দেখিছোঁ বৰ বিভিন্ন প্ৰান্তৰ পৰা অহা মহাবিদ্যালয় বৰ ধুনীয়াকৈ আমাৰ লগত সহযোগ কৰিছে আৰু বৰ ধুনীয়া। আচলতে আমাৰ কাৰণে এইটো শলাগ ল'বলগীয়া কথা যে আজিও যে এইটো প্ৰজন্মৰ ল'ৰা ছোৱালী ভূপেন্দ্ৰ সংগীত, ৰাভা সংগীত, জ্যোতি সংগীত ইমান ধুনীয়াকৈ আঁকোৱালি লৈছে, চবতকৈ সেইটো ডাঙৰ কথা। আটাইতকৈ ভাল লগা এইটো কথা যে অইনবাৰ আমি আন মহাবিদ্যালয়ত গৈ পেলাই জোনেল হেৰি কৰোঁ, প্ৰতিযোগিতাত পাৰ্টিচিপেট কৰোঁ, কিন্তু এইবাৰ মোৰ কলেজীয়া জীৱনৰ লাষ্ট জোনেল হয় আৰু ইমানেই সৌভাগ্যৱতী যে নিজৰে কলেজত জোনেল হেৰি পাৰ্টিচিপেট কৰিব পাৰিছোঁ। আমি প্ৰথমতে গ্ৰুপ চং কৰিলোঁ আৰু এতিয়া ফ'ক অৰ্কেষ্ট্ৰা একদম লৈহে আছোঁ, ফ'ক অৰ্কেষ্ট্ৰাটো আমি কৰি আহিলোঁ, বহুত ভাল লাগিছে। আৰু বেলেগ বেলেগ কলেজৰো আমি বহুত বন্ধু বান্ধৱী লগ পাইছোঁ, সেইকাৰণে বহুত ভাল লাগিছে। গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত যি ইউথ ফেষ্টিভেল হয় তাৰে চেণ্ট্ৰেল জোনৰ এবাৰ হোষ্ট হৈছে ৰঙিয়া কলেজ। আৰু ইয়াক লৈ ৰঙিয়া কলেজৰ পৰিয়ালবৰ্গ, প্ৰত্যেকজন ছাত্ৰ ছাত্ৰী, শিক্ষক কৰ্মচাৰীৰ পৰা আৰম্ভ কৰি প্ৰিন্সিপাল ছাৰ, জি বি প্ৰেচিডেণ্টলৈকে সকলোৱে ইয়াতে দেহে কেহে মনে প্ৰাণে লাগিছে আৰু সকলোৰে মনৰ কামনা যাতে এই প্ৰগ্ৰেমটো ছাকচেছফুল হয় আমি অন্তৰৰ পৰা চবেই বিচাৰিছোঁ। এইবেলি ৰঙিয়া কলেজত চেণ্ট্ৰেল জোনৰ এই প্ৰগ্ৰেমত 22খন কলেজে যোগদান কৰিছে আৰু ইয়াকে লৈ কলেজত এটা উৎসৱমুখৰ পৰিৱেশৰ সৃষ্টি হৈছে আৰু সকলোৱে অন্তৰেৰে দেহে কেহে মনে প্ৰাণে এই প্ৰগ্ৰেমটো ছাকচেছ কৰা লাগিছে। আমাৰ ৰঙিয়া কলেজত বৰ ধুনীয়া পৰিৱেশ এটা সৃষ্টি হৈছে, এটি উলহ মালহৰ পৰিৱেশ। আৰু আমাৰ মই বিশেষকৈ সংগীত প্ৰতিযোগিতাৰ লগত জড়িত আছিলোঁ আৰু সেই প্ৰতিযোগিতাত দেখিছোঁ বৰ বিভিন্ন প্ৰান্তৰ পৰা অহা মহাবিদ্যালয় বৰ ধুনীয়াকৈ আমাৰ লগত সহযোগ কৰিছে আৰু বৰ ধুনীয়া। আচলতে আমাৰ কাৰণে এইটো শলাগ ল'বলগীয়া কথা যে আজিও যে এইটো প্ৰজন্মৰ ল'ৰা ছোৱালী ভূপেন্দ্ৰ সংগীত, ৰাভা সংগীত, জ্যোতি সংগীত ইমান ধুনীয়াকৈ আঁকোৱালি লৈছে, চবতকৈ সেইটো ডাঙৰ কথা। আটাইতকৈ ভাল লগা এইটো কথা যে অইনবাৰ আমি আন মহাবিদ্যালয়ত গৈ পেলাই জোনেল হেৰি কৰোঁ, প্ৰতিযোগিতাত পাৰ্টিচিপেট কৰোঁ, কিন্তু এইবাৰ মোৰ কলেজীয়া জীৱনৰ লাষ্ট জোনেল হয় আৰু ইমানেই সৌভাগ্যৱতী যে নিজৰে কলেজত জোনেল হেৰি পাৰ্টিচিপেট কৰিব পাৰিছোঁ। আমি প্ৰথমতে গ্ৰুপ চং কৰিলোঁ আৰু এতিয়া ফ'ক অৰ্কেষ্ট্ৰা একদম লৈহে আছোঁ, ফ'ক অৰ্কেষ্ট্ৰাটো আমি কৰি আহিলোঁ, বহুত ভাল লাগিছে। আৰু বেলেগ বেলেগ কলেজৰো আমি বহুত বন্ধু বান্ধৱী লগ পাইছোঁ, সেইকাৰণে বহুত ভাল লাগিছে। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7011730 অথবা 7099017990 নম্বৰত।